Hi everyone, apnalo kenuko ase bhale ase sage moi 2-3 din ma video tu dibo parne mu okoman gatu be asile tar babe dibo parne sokole koy ase mu video dibo karone tar babe mu sorry dibo parne aji mu apnalo ekhon special painting or bikhoye kobo ulaisu apnaloke je tu video tu sai painting kon sai lok paro ekhone painting hoy bahut dhuniya hoy painting kon abar sai lok paro mu kom baro painting kon bikhoye apnalok বানবানী সময়ত এখন পেইন্টিং বনোৱা হৈছিলে নিৰ্মন্ত্ৰ দাই আৰু তেতিয়া মই এই পেইন্টিংখন 20 খন বনাইছিলে 20 খনৰ মাজত মই এখন পালো যেতিয়া মই ডিম্পুৰা জৰিয়তে পাইছো তেখেতৰ পেইন্টিংখন মই বহুত বহুত মানে তেখেতক বহুত ধন্যবাদ দিব বিচাৰো হয়তো মই বৰ পিছত কৈ দিম আপোনালোকে গম পাই বানপানী সময়ত এনেকুৱা 20 খন পেইন্টিং বনাইছিলে এই 20 খন পেইন্টিঙৰ ভিতৰত এখন ময়ো পাইছোঁ আৰু মই পোৱা গানটো হ'ল মই এখন পাইছিলোঁ আপোনাৰ ডিম্পুদাৰ জৰিয়তে ডিম্পুদাৰ ষ্টেটাছত দিছিলে তাৰপিছত মই এখন পেইন্টিং লৈ ল'লোঁ আৰু এই পেইন্টিংখন বনোৱাৰ মিনিমাম কিবা এটা লৈছে বাৰু সেইটো তেওঁসকলক দিছে যিসকলে বানপানী সময়ত মানে বহুত বেয়া অৱস্থা হৈ আছিলে তেওঁসকলক হেল্প কৰিছে সহায় কৰিছে আৰু তাৰ মাজত মই এখন লৈ কিনে তেওঁসকলক মই হেল্প কৰিছোঁ আপোনালোক সকলোৱে নীলিম মহন্তদাক সকলোৱে চিনি পায় যিহেতু জুবিনদাৰ চিলা গানটোত যিখন মানে পেইণ্টিং কৰিছিলে এই পেইণ্টিংখনটো তেখেতে কৰিছিলে বহুত ধুনীয়া কৰিছিলে আৰু জুবিনে নিজে গৈ কিনে গানটো বনাইছিলে বহুত বেছি ভাল লাগিছিলে সেইটো সময়ত তেতিয়াৰ পৰা তেখেতক বহুত মানে বেছি মানুহখিনিয়ে জনা হৈ গ'ল অলৰেডি জানে হ'লেও বাৰু তেতিয়াৰ পৰা বেছি জনা হ'ল আৰু ইমান ধুনীয়া আৰ্ট কৰিছে আৰু এটা কথা ডিম্পুদাৰ যিখন মানে ঘৰৰ বেৰাত মানে বনোৱা আছে ডিম্পুদাৰ ছবি সেইখনো ধুনীয়া বনাইছিলে সেইখন বহুত বেছি ভাল লাগিছে আপোনালোকক যদি এনেকুৱা আৰ্ট বা তেনেকুৱা আপোনালোকৰ ঘৰত বেৰাত যদি এনেকুৱা আৰ্ট লাগে তেনেহ'লে তেখেতক আপুনি ইনষ্টাগ্ৰামত গৈ কিনে তেখেতক আপুনি মেছেজ কৰিব পাৰে কলটো মই নেজানো বাৰু মেছেজ কৰিব পাৰে ইনষ্টাগ্ৰামত গৈ আৰু আপোনালোকে ইউটিউবতো আছে ইউটিউবতো আপোনালোকে চাৰ্চ কৰি চাব পাৰে তেখেতে ইমান আমাৰ এজন অসমৰ ইমান ডাঙৰ আৰ্টিষ্ট হৈ কিনে ইমান ভাল ভাল কামবোৰ কৰি গৈছে সেইকাৰণে বহুত বেছি ভাল লাগিছে আমি সকলোৱে তেওঁক মানে আগুৱাই লৈ যোৱাটো আমাৰ এটা কৰ্তব্য হয় যিহেতু আমি অসমৰে হয় তো অসমৰ মানুহখিনি হেল্প কৰক তেখেতক আৰু তেখেতক মই বহুত বহুত ধন্যবাদ দিব বিচাৰিছোঁ কি এই 20 জন মানুহৰ ভিতৰত মই চিলেক্ট হৈছোঁ আৰু মই ডিম্পুদাকো বহুত বহুত ধন্যবাদ দিছোঁ মোৰ ফালৰ পৰা তেখেতেও মোক হেল্প কৰিলে তেখেতৰ ষ্টেটাছত পাই যিহেতু মই এখন পালোঁ আৰু মই মানে বহুত মই তেখেতক মই কি বুলি মই মানে ধন্যবাদ দিম ক'ব নোৱাৰোঁ তেখেতক লগ নাপালেও মই তেখেতৰ পেইণ্টিং এখন মোৰ ঘৰত থাকিব যিহেতু আৰু মোৰ লগত থাকিব মোৰ বহুত বহুত মোৰ বহুত বেছি ভাল লাগিছে আপোনালোকক যিহেতু মই বাহিৰলৈ যাব নোৱাৰোঁ অকণ গাটো বেয়া মই চিষ্টাৰ ঘৰলৈ আহি কিনে ইয়াতে মই ভিডিঅ'টো বনাইছোঁ আৰু ইয়াৰ পৰা গান্ধী মেলাটো দেখা পায় বহুত ধুনীয়া হয় মানে ইয়াৰ পৰা মই ভালকৈ দেখা পাওঁ কেমেৰাত চাগে ইমান কভাৰটো নাহিব তথাপিতো মই আপোনালোকক দেখাই দিছোঁ অকণমান ইয়াৰ পৰা বহুত ধুনীয়াকৈ দেখা পায় আৰু ইফালে আছে আপোনালোকৰ ডি আই জি অফিচটো ইফালে আছে ডি আই জি অফিচটো ইয়াৰ পৰা দেখা পায় কোৱাটাৰবোৰ আছে আৰু ইয়াতে ফিল্ড এখন আছে ফিল্ডখন বিৰাট ধুনীয়া হয় ইয়াতে একদম মানে পুৰা ল'ৰাবোৰে মানে পুৰা বল চল খেলি থাকে ইয়াতে বহুত বেছি ভাল লাগে আমি ইয়াতে ভণ্টি আমি গোটেইবোৰ বহি কিনে আমি চাই থাকোঁ ল'ৰাবোৰে পুৰা খেলি থাকে যিহেতু ল'ৰাবোৰৰ বাৰু ফুটবলটো বেছি ভাল লাগে ফুটবল বুলি নহয় খেলা সকলোৰে ল'ৰাবোৰ বেছি ভাল লাগে যিহেতু ইয়াতে খেলি থাকোঁতে বহুত আপোনালোকক মই আৰু এটা বস্তু দেখাব বিচাৰিছোঁ ইয়াৰ পৰা টিভি টাৱাৰটো বহুত ধুনীয়াকৈ দেখি মানে টিভি টাৱাৰটো ইয়াৰ পৰা দেখি ইয়াৰ পৰা বহুত বেছি ভাল লাগে ৰাতি বেছি ভাল লাগে বাৰু ওচৰৰ পৰা আপোনালোকক দেখাম কেতিয়াবা যিহেতু আজি দেখাব নোৱাৰিলোঁ চিষ্টাৰৰ ৰুমৰ পৰাই দেখাই দিছোঁ অকণমান এনেই দেখাই দিছোঁ বাৰু আপোনালোকক জাষ্ট মানে মই কেনেকুৱা জেগাত থাকোঁ বা মোৰ পৰিৱেশটো মই অকণমান দেখাই দিছোঁ সেইটো কাৰণে আপোনালোকক দেখাই দিলোঁ আপোনালোকে মোৰ ভিডিঅ'টো চাই থাকিব সকলোৱে মোক বহুত মৰম দিছে তাৰবাবে বহুত বেছি ভাল লাগিছে কিন্তু লাগে সকলোৱে মোক মেছেজ কৰি আছে কমেণ্ট কৰি আছে আপুনি ভিডিঅ' বনাওক ভিডিঅ' লাগে কিন্তু মোৰ গাটো বেয়া কাৰণে বনাব পৰা নাই আৰু পূজা বুলি অকণমান বিজি আছোঁ বাৰু যিহেতু মই পূজাৰ স্পেচত মই ভিডিঅ' কিবা বনাম বুলি ভাবি থৈছোঁ যদি মোৰ গা ভালে থাকে তেনেহ'লে আপোনালোকক মই গুৱাহাটী দুৰ্গা পূজা মানে কেইটামান ঘণ্টাক মই দেখাম বুলি ভাবিছোঁ আপোনালোকে মোৰ ভিডিঅ'বোৰ সদায় চাই থাকিব আৰু সদায় ছাপোৰ্ট কৰি থাকিব মই সদায় এনেকৈ ভিডিঅ' বনাওঁ আৰু মানে মোৰ ভিডিঅ'বোৰ শ্বেয়াৰ কৰি দিব আপোনালোকক মোৰ ফালৰ পৰা ৰিকুৱেষ্ট আজিলৈ মই ইমানতে আপোনালোকক সমাপ্ত কৰিছোঁ